আজি দেশৰ জনগণে উন্নয়নৰ স্বার্থত দ্বিতীয়টো কাৰ্যকালৰ বাবে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে পাব বিচাৰিছে। আজি ৰাইজৰ মাজত যিখিনি উৎসাহ উদ্দীপনা আপোনালোকে দেখিছে, ৰাইজে আন্তৰিকতাৰে বিচাৰিছে যে তেখেত প্ৰধানমন্ত্ৰী হৈ থাকিলেহে দেশৰ উন্নয়নৰ যাত্ৰা ক্ষিপ্ৰ ৰূপত আগবাঢ়ি যাব। আজি ধুবুৰী জিলাখন কংগ্ৰেছৰ দিনত কিমান অৱহেলিত আছিল, কংগ্ৰেছে গুৰুত্বই দিয়া নাছিল। আজি মোদী ডাঙৰীয়াই নেতৃত্ব লোৱাৰ পাছত যোৱা 10 বছৰ আজি যেনেধৰণে ইয়াৰ মেডিকেল কলেজৰ পৰা আৰম্ভ কৰি ইয়াত এয়াৰপোৰ্ট, ইয়াৰ উপৰিও আন্তঃগাঁথনি, যিমানবিলাক ৰাস্তা পদূলি, দলং, আজি ফুলবাৰী, ধুবুৰীৰ দৰে 19 কিলোমিটাৰ দৈৰ্ঘ্য ফ'ৰ লেনৰ আজি দলং বনি আছে। গতিকে আৰু ইয়াৰ উপৰিও ৰিভাৰপোৰ্ট, ইণ্টাৰনেশ্যনেল ৰিভাৰপোৰ্ট ইয়াতে নিৰ্মাণ হৈছে। সামগ্ৰিকভাৱে যোৱা 10 বছৰত যিমান উন্নয়ন হৈছে, সেইকাৰণে ধুবুৰী জিলাৰ ৰাইজ সন্তুষ্ট আৰু তেখেতসকলে নিশ্চিতভাৱে উন্নয়নৰ বাবে মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী পতাৰ স্বাৰ্থত আমাৰ যিগৰাকী ইয়াত প্ৰাৰ্থী আছে জাভেদ ইছলাম AGP, তেখেতক নিশ্চিতভাৱে জয়যুক্ত কৰাব, এই কথা নিশ্চিত। চৰকাৰ গঠন হোৱাৰ লগতে আৰম্ভ হ'ব দেই মনোনয়ন পত্ৰ দাখিল কৰিবলৈ বাধ্য হ'ল। ইতিমধ্যে কংগ্ৰেছ ধাৰাসেৰি হৈছে, তেখেতসকলেও গম পায়। তেখেতসকলক এতিয়া ভাৰতবৰ্ষ মানুহে বিশ্বাসত নলয়। 60 বছৰ কাল সুযোগ দিলে নহয়, 60 বছৰ একো কৰিব নোৱাৰে। কিন্তু মোদী ডাঙৰীয়া সততা নিষ্ঠাৰে দেশৰ জনগণক আস্থা বিশ্বাসত লৈ শ্ৰদ্ধা ভক্তিয়ে 10 বছৰৰ ভিতৰতে কংগ্ৰেছে দুৰ্বল কৰা ৰাষ্ট্ৰবিলাক, ৰাষ্ট্ৰখনক আজি শক্তিশালী কৰি বিশ্বৰ পঞ্চম সৰ্ববৃহৎ অৰ্থনীতি হিচাপে